অনুকলনি ফোর বির কুয়েশন নম্বর টেন ওয়ানত দিছে ফোর টু দি পাওয়ার মাইনাস ফাইভক কি সংখ্যার হরণ করলে ফোর পাবা। তো আমার সংখ্যাটো কি বলে সুদিছে, গতি আমি আগ ধরে লম। ধরা হল সংখ্যাটো, আমি সংখ্যাটো এক্স বলে ধরে লম। তো এদিকে প্রশ্নমতে প্রশ্নমতে আমাক কি দিছিলে, ফোর টু দি পাওয়ার মাইনাস ফাইভক কি সংখ্যায়, তো সংখ্যাটো আমি কি বলে ধরে লোক এক্স। তো এক্সের হরণ করলে উত্তর কি পাম বলে দিছে, ফোর। তো এই যদি আমি সমাধান করে দিও তেন্তে উত্তর পাই যাম। ইয়াত তোমার এক্স তো হরণ হয়ে আছে, গতি এই সাইডে গেলে কি হব, পূরণ হব। বা আমি ফোর এক্স ইকুয়াল টু ফোর টু দি পাওয়ার ফাইভ লিখিব পারো। ইয়াত যেহেতু আমার এক্সর মানটো লাগে, গতি ফোর আমি এই সাইডে পঠিয়াম। গতি যেহেতু ফোর এক্সর পূরণ হয়ে আছে, এইফালে হওয়ার লগে লগে ইয়াত হরণ হব। তো মানে তল লিখিছো এতিয়া যদি তুমি চোৱা, আমাক আমি এক্সৰ যদি ভ্যালু লিও তেন্তে এইটো সূত্রত পৰিব ফোর ফোর মিলি আছে। ইয়াৰ ওপৰত পাৱাৰটো মাইনাছ ফাইভ আছে, ইয়াত ওৱান এটা আছে বুলি যদি আমি ধৰোঁ, তেন্তে সূত্রমতে হৰণ হৈ থাকিলে পাৱাৰকেইটা বিয়োগ হয়। গতিকে মাইনাছ ফাইভ মাইনাছ তোমাৰ ইয়াত কি আছে বুলি ধৰিম, ওৱান ইকুৱেল এক্স ইকুৱেল টু আমি তেতিয়া কি পাম, মাইনাছ ফাইভ মাইনাছ ওৱান দুইটা যদি লগ কৰি দিয়ে মাইনাছ ছিক্স হ'ব। গতিকে আমি উত্তৰটো পাই গ'লোঁ, ফোর টু দি পাওয়ার মাইনাস সিক্স। ইয়ার পিছত আমি কুয়েশন নম্বর টেনর টুর টুতে যদি চাও, ইয়াত কৈছে থ্রি বাই ফোর হোল টু দি পাওয়ার থ্রিৰে কি সংখ্যা হরণ করলে টু বাই ফাইভ হোল টু দি পাওয়ার সিক্স পাবা। ইয়াতো আমি একই সংখ্যাটো ধরে লম। তো আমি সংখ্যাটো ধরে লম, ধরা হল আগৰ টুর দরে একই সংখ্যাটো আমি ধরে লম, ধরা হল সংখ্যাটো এক্স, ধরল সংখ্যাটো এক্স। এটাকে আগত লিখি আমি প্রশ্নমতে তোমার থ্রি বাই ফোর হোল টু দি পাওয়ার থ্রিরে কি সংখ্যা হরণ করলে, তো আমি সংখ্যাটো এক্স বলে ধরে লিছো, এক্স সংখ্যা হরণ করলে প্রশ্নমতে আমি কিমান পাব লাগে, টু বাই ফাইভ হোল টু দি পাওয়ার সিক্স। তো এই সমাধান করি আমি এটা, আমাক যেহেতু এক্সর ভ্যালু লাগে, গতিকে এবারটো আমি সমান চিহ্নৰ বিপৰীত ফালে পঠিয়াই দিম। ইয়াত যেহেতু হরণ হয়ে আছে, এইফালে গেলে পূরণ হব। গতিকে টু বাই ফাইভ হোল টু দি পাওয়ার সিক্স পূরণ থ্রি বাই ফোর হোল টু দি পাওয়ার থ্রি। ইয়াত যদি আমি চাওঁ টু কেইটা আছে, ছটা আছে, গতিকে আমি ডাইরেক্ট লিখি দিব পাৰোঁ, টু ইন্টু কেইটা, ছটা। আৰু ফাইভ তোমাৰ টোটেল কিমান আছে, ছটা, মানে ছটা লিখি দিছো পূৰণ। এইফালে তিনি কেইটা আছে, তিনিটা, তলত একে চাৰিও কেইটা, তিনিটা। এতিয়া ইয়াত যদি আমি চাওঁ দুই দুটা যদি কাটো, এইফালে চাৰি এটা কাট খাব, এইফালে দুই দুটাৰ কাৰণে চাৰি এটা কাট খাব তলত, আকৌ দুই দুটাৰ কাৰণে চাৰি এটা কাট খাব, বাকী এইবিলাক কটাকটি নাযায়। তো বাকী থাকি গ'ল তোমাৰ থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী, আৰু তলত তোমাৰ পাঁচকেইটা থাকি গ'ল, ছটা, পাঁচ ছটা থাকি গ'ল। ইয়াত তিনি তিনিটা, আৰু ইয়াত যদি ভালদৰে চোৱা তিনি তিনিটা আৰু তোমাৰ পাঁচ তিনিটা যদি আমি লিখোঁ, তেন্তে থ্ৰী কিউব আৰু ফাইভ কিউব মিলি থাকিব, আৰু লগত পূৰণ কি হৈ থাকিব, তোমাৰ পাঁচ তিনিটা এক্সট্ৰাকৈ থাকিলে ওপৰত আমি একেটা আছে বুলি ভাবি ল'ম। ইয়াত তোমাৰ ইয়াত কিউব কিউব মিলি আছে, গতিকে আমি ইয়াক সংক্ষিপ্তটো লিখিব পাৰোঁ, থ্ৰী বাই ফাইভ হল কিউব
আৰু ফাইভ কিউবৰ তলত ভেলিউটো কিমান হ'ব 125 তো এইটো হ'ব ইয়াৰ উত্তৰ কুৱেশ্যন নাম্বাৰ ইলেভেনত আছে সূচকীয় আকাৰত প্ৰকাশ কৰা ইয়াক আমি সূচকত লিখিম ইয়াত তোমাৰ ফাৰ্ষ্টটো আছে ছিক্স ৰুট আণ্ডাৰ ৰুট তোমাৰ থ্ৰী প্ৰথমটো আছে ছিক্স ৰুট থ্ৰী এইটো আমি কৰিছিলোঁ থ্ৰী ৰুট থ্ৰী ভাগে থাকিব এই ছিক্স ৰুটৰ কাৰণে আমি যদি ভাঙো ইয়াক ওৱান বাই ছিক্স আহিব ৰুট ৰুডৰ আগফালে যোনটো সংখ্যা আছে সেইটো তললেহে আৰু ওপৰত এক এটা বহে তো ইয়াক ইয়াক যদি আমি লিখোঁ তেন্তে ছিক্স টু দি পাৱাৰ তোমাৰ ওৱান বাই ছিক্স হ'ব তো এইটো হ'ব ইয়াৰ উত্তৰ ইয়াৰ পাছৰটো আছে তোমাৰ ৰুট ৰুট অভাৰ ইয়াৰ টু দি পাৱাৰ ফ'ৰ ইয়াত ৰুদ্ধলৰ আগত একো সংখ্যা নাই কিন্তু ৰুদ্ধল আছে তো ৰুদ্ধলৰ মানটো আমি যদি ভগ্নাংগত লিখোঁ পাৱাৰত লিখোঁগৈ পেলাই হাফ এটা আহিব ফ'ৰ আৰু হাফটো তোমাৰ দুয়োটাই পাৱাৰটো লগ লগাই দিয়া মানে এইকেইটা পূৰণ হ'ব তো পূৰণ হ'লে দুয়ে চাৰে এক দুবাৰ কাটিব ইকুৱেল টু আমি এ স্কোৱাৰ পাম সেইটোৱে হ'ব ইয়াৰ উত্তৰ ইয়াৰ পাছৰটো আছে থ্ৰী ৰুট তোমাৰ ৰুটৰ ভিতৰত আছে ছেভেন এক্স থ্ৰী পাৱাৰ মাইনাছ ওৱান ৱাই টু দি পাৱাৰ মাইনাছ থ্ৰী আৰু একে থ্ৰী ৰুটটো যদি আমি ভাঙো তেন্তে পাৱাৰ হ'বগৈ পাৱাৰ হোৱাৰ লগে লগে এইফালে কিমান আহিব ওৱান বাই থ্ৰী তো এই গোটেইকেইটাৰ সংখ্যাৰ কাৰণে পাৱাৰটো কমন হৈ আছে ওৱান বাই থ্ৰী তো আমি ছেভেনৰ ওচৰলৈ পাৱাৰ ওৱান বাই থ্ৰীটো আনিম এক্স টু দি পাৱাৰ মাইনাছ ওৱানৰ ওচৰলৈও আমি পাৱাৰ ওৱান বাই থ্ৰীটো আনিম আৰু ৱাই টু দি পাৱাৰ মাইনাছ থ্ৰীৰ ওচৰলৈও আমি পাৱাৰ ওৱান বাই থ্ৰী লৈ আনিম এতিয়া যদি চাওঁ ছেভেন টু দি পাৱাৰ তোমাৰ ওৱান বাই থ্ৰীকে থাকিব তোমাৰ ইয়াত মাইনাছ ওৱান টুকাৰ লগত পূৰণ হৈ যাব দুইটা যিহেতু পাৱাৰ মাইনাছ ওৱানটো ওৱান বাই থ্ৰীৰ লগত পূৰণ হ'ব আৰু এইফালে ৱাই টু দি পাৱাৰ মাইনাছ থ্ৰীটো একেই ওৱান বাই থ্ৰীৰ লগত পূৰণ হ'ব ইয়াত থ্ৰী আৰু থ্ৰী কটা কাটি যাব বাকীখিনিক কটা কাটি নাযায় গতিকে আমি উত্তৰটো পাম ছেভেন এণ্ড ছেভেন টু দি পাৱাৰ ওৱান বাই থ্ৰী এক্স টু দি পাৱাৰ এইটো মাইনাছ ওৱান ইনটু ওৱান মাইনাছ ওৱান তো মাইনাছ ওৱান বাই থ্ৰী ৱাই টু দি পাৱাৰ ইয়াত থ্ৰী টি কটা গ'ল গতিকে অনলি থাকি গ'ল মাইনাছ ওৱান সেইটো হ'ব ইয়াৰ উত্তৰ একেবাৰে শেষৰটো আছে থ্ৰী ৰুট আকৌ ভিতৰত থ্ৰী ৰুট ৰুটৰ পৰা তাৰপৰা ভিতৰত আছে এ স্কুৱাৰ ইয়াত থ্ৰী ৰুট তোমাৰ দুবাৰ আছে কিন্তু আমি একেবাৰে ভিতৰৰ ফালৰ পৰা যদি চাওঁ এ স্কুৱাৰ আছে তো ফাৰ্ষ্ট এইডাল যদি আঁতৰাওঁ থ্ৰী ৰুটডালৰ কাৰণে ওৱান বাই থ্ৰী আহিব আৰু নেক্সটডাল আকৌ আঁতৰালে নেক্সটডাল যদি আঁতৰাওঁ আমি এইটো ছেকেণ্ড পেকেট দিম ছেকেণ্ড পেকেট যদি দিওঁ একে ওৱান বাই থ্ৰী আহিব টু ওৱান বাই থ্ৰী আৰু ওৱান বাই থ্ৰী গোটেইকেইটা পাৱাৰ যিহেতু এইটো এই গোটেই তিনিটা লগ লগাই দিয়াৰ লগে লগে এই গোটেই তিনিটা কি হ'ব পূৰণ হ'ব তো এ আছে টু দি পাৱাৰ টু ইনটু ওৱান বাই থ্ৰী ইনটু ওৱান বাই থ্ৰী টু ইনটু ওৱান বাই থ্ৰী ইনটু ওৱান বাই থ্ৰী এইকেইটা পূৰণ কৰি দিলোঁ এতিয়া যদি আমি লিখোঁ এ টু দি পাৱাৰ দুই টু ওৱানৰ ওৱানৰ লগত পূৰণ হ'ব মানে ওপৰতটো হ'ব আৰু তলত থ্ৰী ইনটু থ্ৰী কিমান হ'ব নাই এ টু দি পাৱাৰ টু বাই নাইন এইটো হ'ব ইয়াৰ উত্তৰ